তেবাৰ বা আছিলে আউ কিছু বড় অপডেট যাকি উত্তৰ আণ্ডামান চাগৰ এহাৰ আখ পাখ অঞ্চলৰে সৃষ্টি হোৱা ঘূৰ্ণিবলয় বা সাইক্লনিক চাৰকুলেচন আচন্ত কালি লঘুচাপে পৰিণত হ'ব এনেই ভূৱনেশ্বৰ আঞ্চলিক পাণিপাগ বিভাগ আই এম ডি পক্ষ সূচনা দিয়া যায় তেবে সৃষ্টি হৈ থকা ঘূৰ্ণীবয় ধীৰে ধীৰে ঘানাইবাৰে লাগিছে তেব আচন কালি লঘুচাপত হ'ব ঘূৰ্ণিবলয় তেৰ মৎস্যজীৱী সমুদ্ৰ মনা তে শুক্ৰবাৰ সকা আঠটা তিৰিছ সুদ্ধা দক্ষিণ পূৰ্ব সংলগ্ন পশ্চিম কেন্দ্ৰীয় বংগোপৰৰে ঘূৰ্ণিব লঘুচাপে পৰিণত হ'ব এতিয়া ক্ৰমশ পশ্চিম উত্তৰ পশ্চিম আড়ু গতি কৰি অক্টোবৰ বাইছ তাৰিখ সকাল অৱপাত্ৰৰিণত হ'ব ইয়াৰ অৰ্চাছ ঘণ্টা পশ্চিম কেন্দ্ৰীয় বংগোপৰ এয়া বা ৰূপ নেব চৌবিছ তাৰিখ সকলো বা প্ৰভাৱৰ দেখিব তে আচন্তু পূৰা ডিটেইলছৰে জানি নেবা তাৰ পূৰ্বৰ আপোনাৰ চেনেল যদি নোহোৱা কৰি আছ

ତେବେ ବାତ୍ୟାକୁ ନେଇ ଏହାକୁ ଦୃଷ୍ଟିରେ ରଖି ପାଣିପାଗ ବିଭାଗ ପକ୍ଷରୁ ମତ୍ସ୍ୟଜୀବୀଙ୍କୁ ସତର୍କ ରହିବାକୁ କୁହାଯାଇଛି ବଙ୍ଗୋପସାଗରରେ ଲଘୁଚାପ ସୃଷ୍ଟି ହେବାରେ ସମୁଦ୍ରରେ ପବନର ବେଗ ପଇଁଚାଳିଶରୁ ପଞ୍ଚାବନ କିଲୋମିଟର ରହିବ କେନ୍ଦ୍ରୀୟ ପଶ୍ଚିମ ବଙ୍ଗୋପସାଗରରେ ଏହା ପଞ୍ଚଷଠି କିଲୋମିଟର ମଧ୍ୟ ଛୁଇଁପାରେ ଏଥିପାଇଁ ଅକ୍ଟୋବର ବାଇଶ ଓ ତେଇଶ ତାରିଖରେ ଓଡ଼ିଶା ଉପକୂଳରେ ଥିବା ମତ୍ସ୍ୟଜୀବୀଙ୍କୁ ସତର୍କ ରହିବାକୁ କୁହାଯାଇଛି ତା' ସହିତ ଗଭୀର ସମୁଦ୍ର ଯିବାକୁ ମଧ୍ୟ ବାରଣ କରାଯାଇଛି ଆଶଙ୍କା କରାଯାଉଥିବା ବାତ୍ୟାକୁ ନେଇ ପାଣିପାଗ ବିଭାଗ ଲଗାତାର ନଜର ରଖିଛି ଏହାକୁ ନେଇ ଆଞ୍ଚଳିକ ପାଣିପାଗ ବିଭାଗ ନିର୍ଦ୍ଦେଶକ ହରିବୁର ରେହମାନ ବିଶ୍ୱାସ ମଧ୍ୟ କହିଛନ୍ତି ତେବେ ବାତ୍ୟାକୁ ନେଇ ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ଏମିତି ହିଁ ସୂଚନା ରହିଛି ମହସୁଜୀଙ୍କୁ ସମୁଦ୍ର ଭିତରକୁ ଯିବାକୁ ମଧ୍ୟ ବାରଣ କରାଯାଇଛି তবে জেফেস দেওয়া সূচনা এক মডেল আধারিত এভাবে অনেক মডেল রয়েছে আমি বিভিন্ন মডেল অনুগ্রহণ বাত্যা করছি তবে বাত্যাপষ্ট চিত্র মিল হি সতর্কতা জারি করা আগক বাত্যার প্রভাব কম রা ডিটেলস রাখাপ্রাই আমার চ্যানেল সোড়িয়ে রুহু এবং চ্যানেল সবসক্রাইব করে পাখর আস্তে ঘণ্টে চিহ্ন দবাই দিও